আজি আমি পঢ়িম আমাৰ যোনটো আমাৰ ফাৰ্ষ্ট পাৰ্ট আছিলে ফাণ্ডামেণ্টেলছ ইন হিউমেন জিঅগ্ৰাফী তাৰ আমি ছেকেণ্ড চেপ্তাৰটোলৈ যাম এতিয়া ছেকেণ্ড চেপ্তাৰটো তোমালোকে ধৰি লোৱা আমাৰ সেই ছেকেণ্ড পাৰ্টৰ ফাৰ্ষ্ট চেপ্তাৰটোৰ লগত একে বুলিয়ে ভাবিব পাৰা বস্তুখিনি প্ৰায় একে মই তোমালোকক অলপ অলপ সেইবিলাকত আইডিয়া দি আহিছো এতিয়া তোমালোকৰ ইয়াত যেনিবা অকণমান বহলকে পাবা এতিয়া আজি আমাৰ চেপ্তাৰটো কি আছে আজি আছে আমাৰ দি ৱৰ্ল্ড পপুলেশ্যন ডিষ্ট্ৰিবিউচন ডেনচিটি এণ্ড গ্ৰথ মানে পৃথিৱীৰ জনসংখ্যা বিতৰণ ঘনত্ব আৰু বৃদ্ধি এতিয়া মানে আমি তেতিয়া পঢ়িছিলোঁ ইণ্ডিয়াৰ বিষয়ে হয়নে ইণ্ডিয়াখনত আমি কেনে কি পাইছিলো যে ইণ্ডিয়াৰ বিভিন্ন অঞ্চলবিলাকত জনসংখ্যা ক'ত কেনেকে আছে বা বিতৰণটো ক'ত বেছি বা ঘনত্বটো ক'ত বেছি আৰু ক'ত কম আৰু ইয়াৰ কিছুমান কাৰণ পাইছিলো লগতে আমি পাইছিলো জনসংখ্যক গঠন মানে আমাৰ পপুলেশ্যন বিলাকৰ ডিষ্ট্ৰিবিউচনটো কি কি বেচিছৰ ওপৰত হৈ আছে সেইখিনি বস্তু আমি পাইছিলো এতিয়া চাবা এতিয়া আমি ইণ্ডিয়াৰ পপুলেশ্যনটো কিমানৰ এতিয়া চাবা আমাৰ ইণ্ডিয়াৰ পপুলেশ্যনটো আগতে যেনেকুৱা আছিলে এতিয়া কি হৈছে তাতকে বেছি বাঢ়িলে এতিয়া প্ৰথমতে যেতিয়া ওৱান বিলিয়ন পপুলেশ্যন আমাৰ ইণ্ডিয়াত আছিলে ইণ্ডিয়াত মানে ৱৰ্ল্ডত আছিলে ৱৰ্ল্ডত যেতিয়া ওৱান বিলিয়ন পপুলেশ্যন আছিলে সেইটো কিন্তু ক্ৰছ কৰিবলৈ কিমান লাগিছিলে নিযুত বছৰ লাগিছিলে ইমান দীঘলীয়া এটা টাইম দৰকাৰ হৈছিলে কিন্তু সেইটো ক্ৰছ কৰিবলৈ একেবাৰে এতিয়া চাবা ওৱান বিলিয়নৰ পৰা যেতিয়া ফাইভ বিলিয়ন হৈছিলে তেতিয়া ফাইভ বিলিয়ন হওঁতে ইমানখিনি সময় লাগিছিলে কিন্তু ফাইভ বিলিয়নৰ পৰা যেতিয়া বাঢ়ি বাঢ়ি গৈ আছে টাইম কিন্তু একেবাৰে দৰকাৰ হোৱা নাই এতিয়া আমাৰ প্ৰথমতে যোনটো টুৱেণ্টি ফাৰ্ষ্ট চেঞ্চুৰি মানে আমাৰ একৈশ শতিকা একৈশ শতিকাত আমাৰ পপুলেশ্যনটো কিমান আছিলে অনলি বিলিয়ন মানে ছয় মহাপদ্ম ক'বলৈ গ'লে কি ছিক্স বিলিয়ন মানে ছয় মহাপদ্ম কিন্তু এতিয়া কিমান জানানে তোমালোকে এতিয়া আমাৰ একৰ্ডিং টু টু থাউজেণ্ড টুৱেণ্টি টু চেঞ্চাছ ৱৰ্ল্ড পপুলেশ্যন ইজ নাও এইট বিলিয়ন ত' এতিয়া আমাৰ কি হ'ল সেই টুৱেণ্টি ফাৰ্ষ্ট এতিয়া ছিক্স বিলিয়নৰ পৰা টু বিলিয়ন বাঢ়ি গ'ল মানে পপুলেশ্যনটো কেনেকুৱা হাৰত বাঢ়িছে পইণ্ট নাইন ফ'ৰ যে আমাৰ যিখন পৃথিৱী আছে সেই পৃথিৱী হয় নাই অকল মানে অলপহে মানে কিমান আছে টুৱেণ্টি নাইন পাৰ্চেণ্ট লেণ্ড আছে আৰু বাকী গোটেইখিনি কি আছে ৱাটাৰ এতিয়া সেই টুৱেণ্টি কিমান মানুহ থাকিব লাগিব এতিয়া ছিক্স বিলিয়নৰ পৰা গৈ পেলাগে কিমান এইট বিলিয়ন এইট বিলিয়ন মানুহ টুৱেণ্টি নাইন পাৰ্চেণ্ট জাগাত থাকিব লাগিব এতিয়া কেনেকে থাকিব এতিয়া চব বহুতে আমাৰ এতিয়া এতিয়া পৃথিৱীখনত জনসংখ্যা চৰ্চা কৰি আছে তেওঁলোকে বিভিন্ন ধৰণৰ আমাৰ পপুলেশ্যনটো ডিষ্ট্ৰিবিউচনটো বা ডেঞ্চিটিটো কি কাৰণে বেলেগ বেলেগ হৈ আছে এতিয়া বহুতে কৈছে যে এই বস্তুবিলাক কি কয় লাগিব আমি নাৰীৰ নাৰীৰ ক্ষেত্ৰত আমি নাৰীৰ ক্ষেত্ৰত তেওঁলোকক শিক্ষিত কৰি তুলিব লাগিব বহুতে কৈছে নাৰীয়ে সততা আৰু সম্ভ্ৰমৰ বাবে যিকোনো পৰিস্থিতিৰে তি থাকিব পাৰে দীৰ্ঘদিনলৈ জীয়াটো ভুগি থাকিব পাৰে যেতিয়া নাৰীয়ে কঠোৰ পৰিশ্ৰমত ডুবি থাকে আনে তেতিয়া শুই থাকে নাৰী যেতিয়া সাহসেৰে আগবাঢ়ে আন সকল পলাতক হৈ নাৰীয়ে এটা জাতিৰ গঢ় দিয়া বাস্তৱ গাঁথনি দলৈ দিব পাৰে আৰু আকাশ চুম্বিকৈ উঠাব পাৰে এতিয়া এই বস্তুটোনো কেলে আহিলে কি জানে আমাৰ এইটো আহিছে ফিমেল এডুকেশ্যনৰ ওপৰত আমাৰ নাৰীসকল শিক্ষিত হব লাগিব পপুলেশ্যন কণ্ট্ৰল কৰিবলৈ তোমালোকে এতিয়া ভাবিছা চাগে মেমে অকল আৰু নাৰীৰ বিষয়ে কৈ আছে বাকীতো আৰু আমাৰ লৰাবিলাকে একো পাত্তাই নাই নেকি আচলতে তেনেকুৱা ধৰণৰ একো কথা নহয় কিন্তু নাৰীসকলৰ কথা এইটো কথা কৈছে আমাৰ সমাজখনত ফিমেল এডুকেটেড হৃদয়ংগম কৰিব পৰা কণ্ট্ৰল কেপাচিটিটো তেওঁলোকৰ এতিয়াও গঢ়ি উঠা নাই গতিকে নাৰীক আমি কি কৰিব পাৰিব লাগিব এনেকুৱা এটা ষ্টেজলৈ লৈ যাব লাগিব যাতে নাৰীয়ে সেই বস্তুবিলাক কি কয় বা সেই সমস্যাবিলাকৰ সমাধান অতি মানে সহজতে উলিয়াব পাৰে এতিয়া কি হৈছে নাৰীসকল আমাৰ এনেকুৱা মানে নাৰীবোৰ তেওঁলোকে বহুত কষ্ট সহ্য় কৰিব পাৰে নিজৰ পৰিয়ালৰ কাৰণে সেইটো বস্তু এইটো নহয় যে অকল পুৰুষসকলে নোৱাৰে কিন্তু নাৰী ইয়াত সহনশীলতাটো বেছি আছে নাৰীৰ সেইটো গুণ সহনশীলতা গুণ গতিকে সেইটো কাৰণে কৈছে যে যোনটো আমাৰ ৰাল্ভৱাল্ডো ইমাৰচন তেওঁ সেই বুলি কৈছে গতিকে মানে কি হৈছে নাৰীসকলক শিক্ষিত কৰিব লাগিব সেই বস্তুটোৱে তেওঁ ইয়াত কৈ আছে এতিয়া এতিয়া আমাৰ আহিব চোৱা পেটাৰ্ণ অফ পপুলেশ্যন ডিষ্ট্ৰিবিউচন ইন দ্য ৱৰ্ল্ড এতিয়া পপুলেশ্যন ডিষ্ট্ৰিবিউশ্যনৰ পেটাৰ্ণটো ৱৰ্ল্ডত ডিষ্ট্ৰিবিউচনটো চবতে ইকুৱেল নহয় চব জেগাতে বেলেগ বেলেগ চব জেগাতে বেলেগ বেলেগ এতিয়া চাবা ইয়াত এটা তোমালোকৰ বাৰগ্ৰাফ দিয়া আছে বাৰ ডায়াম বাৰ ডায়্ৰাম টোৰ জৰিয়তে তোমালোকক শ্ব' কৰিছে যে পপুলেশ্যন ডিষ্ট্ৰিবিউচনটো কত কেনেকে আছে এতিয়া চোৱা এতিয়া আমাৰ ঘন লোকবসতিপূৰ্ণ দেশ মানে আমাৰ ৱৰ্ল্ডৰ কোনবিলাক দেশত চবতকে বেছি জনসংখ্যা আছে এতিয়া চোৱা এক নম্বৰত আমাৰ চাইনা এক নম্বৰত আহিলে আমাৰ চাইনা এইটোতো সবেই জানে কিন্তু এতিয়া আমাৰ ইণ্ডিয়া আগবাঢ়ি বাঢ়ি গৈ আছে এইটো বস্তু তোমালোকৰ দিয়া আছিলে এই বস্তুটো হৈছিলে আচলতে এইটো টু থাউজেণ্ড ইলেভেনৰ চেঞ্চাছ বা টু থাউজেণ্ড ওৱানৰ চেন্সাছ মতে এইটো বনোৱা হৈছিলে কিন্তু এতিয়া যদি আকৌ নতুনকৈ বাৰগ্ৰাফ বনোৱা হয় তেনে ইণ্ডিয়া আগবাঢ়ি যাব এতিয়া নেক্সট আহিলে ইণ্ডিয়া নেক্সট আহিলে ইউ এছ এ তাৰপিছত চোৱা যোনবিলাক আমাৰ ডেভলপিং কাণ্ট্ৰিজ আছে ডেভলপিং কাণ্ট্ৰি বিলাক কিন্তু লাহে লাহে কমি কমি গৈ আছে পপুলেশ্যন ইনক্ৰিজিং ৰেটৰ ক্ষেত্ৰত মানে কি হৈছে আমাৰ জনসংখ্যাৰ ডিষ্ট্ৰিবিউচনটো চবতকে বেছি আমাৰ ক'ত আছে ইণ্ডিয়া আৰু চাইনাত আছে চাইনাও কমি যাবগে ইণ্ডিয়াহে বাঢ়ি থাকিব যোনটো বস্তু তোমালোকক মই লাষ্ট ক্লাছত কৈ আছিলো যে ইণ্ডিয়াত বাঢ়ি বাঢ়ি গৈ আছে এই বস্তুটো ইয়াতো দিয়া আছে ইয়াত তোমালোকে দেখিছা তোমালোকৰ ইংলিছ মিডিয়াম আছামিছ মিডিয়াম দুইখন বুকতে দিয়া আছে বায়গ্ৰাফটো যদি তোমালোকে চোৱা ভালকে চালে গম পোৱা বায়'গ্ৰাফ তোমালোকে কি বুজি পোৱা গতিকে সেই বস্তুখিনি আমাৰ ইয়াত দি থোৱা আছে এইটো গতিকে এই বস্তুৱে এই যে ঘন লোকবসতিপূৰ্ণ দেশ কি কাৰণে এই অঞ্চলবিলাকত মানে এই দেশবিলাকত কি কাৰণে জনসংখ্যাৰ ঘনত্ব বা বিতৰণটো বেছি সেই ৰিজন বিলাক আমি এতিয়া এতিয়াতো এইটো জনসংখ্যা এছিয়াৰ এইবিলাক দেশত বেছি বুলি আমাৰ মন হৈ আছে আমাৰ মানুহ বিলাকে বেছিকে সন্তান জন্ম দি থাকে আচলতে সন্তান কি কাৰণে জন্ম দিয়ে সন্তান জন্ম দিয়া কাৰণ যে মানুহ বিলাকে জনা নাই মানে বস্তুটো আচলতে বহুতে কি হৈছে ধৰি লোৱা এতিয়া মই তোমালোকক কৈ আছো যে আমাৰ যোনটো আমাৰ আহ মানে আমাৰ এতিয়া পেট্ৰিঅৰ মানে কি হৈছে আমাৰ সমাজত কি হৈছে পুৰুষ প্ৰধান পুৰুষ প্ৰধান হোৱাৰ কাৰণে বহুতে লৰা সন্তান বিচাৰি বিচাৰি জনসংখ্যা বঢ়াই থাকে গতিকে সেই বস্তুটো হৈ থাকিলে একচুৱেলি নহব বহুতে এতিয়া বুজি পাইছে এটা বা দুটা সন্তানৰ পিছত ষ্টপ কৰে গতিকে সেই বস্তুখিনি এতিয়া বহুতে এডুকেটেড হৈছে কাৰণে বুজি পাইছে কিন্তু যেতিয়া আগতে যোনখিনি হৈ আহিলে সেইখিনি কি কৰিব এতিয়া আগতেতো হৈ আহিলে সেইখিনি কত দলি মাৰি পেলাই দিব দলি মাৰি পেলাই দিবলৈতো ক'তো অপশ্যন নাই গতিকে সেইবিলাকৰ এতিয়া চোৱা এজন মানুহৰ ঘৰত তিনজন ককাই ভাই আছিলে চবৰে দুটা দুটাকে সন্তান হল গতিকে দুটা দুটা সন্তান আকৌ তেওঁলোকৰ তেনেকে বাঢ়ি বাঢ়ি গৈ আছে নহয় গতিকে চবেইতো কি আছে বংশ ৰক্ষা আমাৰ কি বংশ ৰক্ষা আমি চলাব লাগিব গতিকে সেইটো কাৰণে আমি কি কৰিব লগা হৈছে জনসংখ্যা বৃদ্ধি কৰি আছো আমি গতিকে সেই বস্তুটো আমি কি কৰিব লাগিব এটা জেগাত এটাই কৰিব লাগিব এটা জেগাত আকৌ দুটা বা তিনিটা আমি চাৰিটা কৰিবলৈ গলে এইটোৱে চিটুৱেশ্যন হব বুজি পাইছে নে কথাটো গতিকে তেনেকুৱা চিটুৱেশ্যন হবলৈ আমি দিব নালাগিব এতিয়া চাবা আমাৰ ডেনচিটি অফ পপুলেশ্যন প্ৰতি বৰ্গ কিলোমিটাৰ এৰিয়াত কিমান মানুহ থাকিব সেইটোকে জনসংখ্যাৰ ঘনত্ব বুলি কোৱা হয় এতিয়া জনসংখ্যাৰ ঘনত্ব উলিওৱা এটা কি আছে ফৰ্মুলা আছে এইটো চোৱা ফৰ্মাটো ইয়াত তোমালোকৰ দিছে ডেনচিটি অফ পপুলেশ্যন এইটো কি কৰিব লাগিব এটা অঞ্চল আমি যোনটো অঞ্চলৰ জনসংখ্যা গুণত্ব উলিয়াম সেই অঞ্চলটোৰ কি কৰিব লাগিব টুটেল পপুলেশ্যনটো চাব লাগিব কিমান আছে টুটেল পপুলেশ্যন অফ দা ৰিজন অৰ্ দ্য টুটেল পপুলেশ্যন অফ দা কান্ট্ৰি অৰ দা ষ্টেট নেক্সট চাব লাগিব আমি টেল লেণ্ড এৰিয়া মাটিকালি মাটিকালি তোমালোকে কি কৰিব লাগিব জনসংখ্যাৰ ঘনত্ব এতিয়া ইয়াত তোমালোকৰ এটা একজাম্পল দিছে চোৱা এটা হাণ্ড্ৰেড হাণ্ড্ৰেডে এইটো ডিভাইড কৰিছে মানে ধৰি লোৱা কোনোবা এটা ৰিজনৰ এক্স বুলি এটা ৰিজনৰ নাম ললে সেই ৰিজনটো ধৰি লোৱা হাণ্ড্ৰেড স্কোৱাৰ কিলোমিটাৰ কি আছে লেণ্ড আছে মানে ট'টেল এৰিয়া আছে নেক্সট আছে আমাৰ ট'টেল পপুলেশ্যন ওৱান লাখ ফিফটি থাউজেণ্ড এইটোক ডিভাইড কৰি দিলে আমাৰ পাৰ স্কোৱাৰ কিলোমিটাৰ এৰিয়াৰ ডেঞ্চিটিটো কিমান লালে ফিফটিন হাণ্ড্ৰেড পাৰ স্কোৱাৰ কিলোমিটাৰ বুজি পালা নে গতিকে এইটো হৈছে আমাৰ পপুলেশ্যন হৈছে এইটো তোমালোকৰ ইম্পৰ্টেণ্ট তোমালোকৰ একজামত আহে যে জনসংখ্যা ঘনত্ব বুলিলে কি বুজা আৰু জনসংখ্যাৰ ঘনত্ব উলিওৱা সূত্ৰটো কি হোৱাট হোৱাট ডু ইউ মিন বাই পপুলেশ্যন ডেনচিটি এণ্ড ৰাইট দ্য ফৰ্মুলা অফ পপুলেশ্যন ডেঞ্চিটি তেতিয়া তোমালোকে এইটো লিখিবা টু মাৰ্কচৰ কাৰণে তোমালোকৰ এইটো কুৱেশ্যন আহে গতিকে তোমালোকে এই বস্তুটো দেখিবা তোমালোকে এইটো প্ৰায়ে আহি আছে লাষ্ট ইয়াৰো আহিছে গতিকে এই বস্তুটো তোমালোকে মনত ৰাখিবা এই থিয় এই ফৰ্মুলাটো তোমালোকে মনত ৰাখিব লাগিব এতিয়া পৃথিৱীৰ বেছি যোনবিলাক ঘনত্তৰ অঞ্চল মানে যোনবিলাক পপুলেশ্যন ডেঞ্চিটিটো যোনবিলাক ৰিজনত বেছি সেই ৰিজন বিলাকত চোৱা প্ৰতি স্কোৱাৰ কিলোমিটাৰত কিমানকে মানুহ থাকে জানানে টু হাণ্ড্ৰেড ওৱান স্কুৱাৰ কিলোমিটাৰ এৰিয়াটোনো কিমান ডাঙৰ বাৰু তোমালোকে নিজে ভাবাচোন গতিকে সেই ওৱান স্কুৱাৰ কিলোমিটাৰ টু হাণ্ড্ৰেডকে মানুহ থাকিবলৈ হয় তেন্তে ক'ত খাব ক'ত পিন্ধিব ক'ত শুব এনেকুৱা নিচিনা চিটুৱেচন হয় এতিয়া এনেকুৱা কি হয় এতিয়া চাবলৈ যোৱা শ্লাম এৰিয়াবিলাকত মানুহে কি কৰে এটা লেট্ৰিনতে কিমান হাজাৰ মানুহে লেট্ৰিন কৰিবলৈ যায় লাইন পাতে পানী খাবৰ কাৰণে কি হয় তেওঁলোকে পানীৰ কাৰণে লাইন পাতিব লগা ৰাতিপুৱাৰ পৰা কাজিয়া পেচাল তোমালোকে মুভিবিলাকত দেখিয়ে থাকা এইবিলাক বস্তু গতিকে লগতে কি কৰে তেওঁলোকে এটা ৰুমতে নহব গতিকে তেনেকুৱা ধৰণে কিন্তু তেওঁলোকে সেই চিটুৱে সেই চিটুৱেশ্যন বিলাক যে ফেচ কৰি আছে সেইটো যদি আমি ফেচ কৰো তেন্তে আমাৰ কি হব গতিকে সেই জানে প্ৰতিজন মানুহে যোনবিলাক আমাৰ বেচিক নিদ আছে সেই নিডছ খিনি ফুলফিল কৰিব পাৰিব লাগিব তেতিয়াহে আমাৰ কি হব ডেভলপ হব গতিকে কিন্তু সেই বস্তুটো হোৱা নাই কি কাৰণে কাৰণ আমাৰ পপুলেশ্যন ডিষ্ট্ৰিবিউশ্যন এণ্ড ডেনচিটি ইজ ভেৰি হাই এতিয়া এতিয়া কিমান কিছুমান অঞ্চল আছে চব জেগাতে নহয় এতিয়া চোৱা আমাৰ এছিয়া মহাদেশলৈ যদি যাওঁ আমি এছিয়া মহাদেশখনত চব জেগাতেতো একেই পপুলেশ্যন নহয় ডিষ্ট্ৰিবিউশ্যন এণ্ড ডেনচিটিটো একেই নহয় কিছুমানত বেছি কিছুমানত কম এতিয়া আমাৰ ইণ্ডিয়া আৰু চাইনাত চবতকে বেছি তাৰপিছত আকৌ বাকী বিলাকতো কমি আছে ঠিক সেইধৰণে আমেৰিকাৰো কিছুমান অঞ্চলত জনসংখ্যা বহুত বেছি আৰু কিছুমান অঞ্চলত জনসংখ্যা কম এতিয়া চোৱা এইখিনি আমেৰিকা যুক্তৰাষ্ট্ৰৰ উত্তৰ পূব অঞ্চল ইউৰোপৰ উত্তৰ পশ্চিম অঞ্চল দক্ষিণ দক্ষিণ পূব আৰু পূব এছিয়া এইবিলাক হৈছে জনসংখ্যা বেছি থকা জেগা প্লেচ এতিয়া চোৱা এইবিলাকত কিমানকে মানুহ থাকিব পাৰ স্কোৱাৰ কিলোমিটাৰ এৰিয়াত টু হাণ্ড্ৰেডকে মানুহ থাকিব এইখিনি বস্তু তোমালোকৰ দুইখন বুকতে দিয়া আছে তোমালোকে ধুনীয়াকে এইখিনি বস্তু আণ্ডাৰলাইন কৰি থবা যাতে তোমালোকৰ মনত থাকে বস্তু খিনি আণ্ডাৰলাইন কৰি থলে তোমালোকে বুকখন মেলিলে গম পাবা যে এইটো বস্তু হয় এনেকে বুজোৱা হৈছিলে এই বস্তুটো এইটো কথা